মানে এটা পিঠাকে এতিয়া আমি খুড়িয়ে মই ভাগ কৰি খাম খুই ধৰ এটো এটো দেখি পানী কেনেকুৱা লাগিছে কবি এফাল তোৰ এফাল মোৰ খাই চাওঁ আপোনালোকে চাই থাকক মুঠবত চাবহে আপোনালোকে খাবলৈতো কেতিয়াও নাপায় নমস্কাৰ বন্ধুসকল সকলোকে মোৰ পেজৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এতিয়া বৰ্তমান মই আছোঁ পাকঘৰত আমাৰ জানমণিয়ে কি কৰি আছে আৰু কি বনাই আছে আজি নতুন বস্তু এটা বনাই আছে মানে একদম ভিডিঅ'টো কোনো কাটিং কুটিং নকৰাকৈ আপোনালোকে চাই গৈ থাকক আশা কৰোঁ আপোনালোকৰ সকলোৱে ভালেই আছে আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদত মানে মইতো বিন্দাছ বিন্দাছ মানে একদম তামাম বিন্দাছত আছোঁ এই আমাৰ জানমণি এইয়া বুজিছে নাই চিঞৰ টেঙা দি ৰৈ আছে কথা এটাও নকয় বে এতিয়া কি বনাই আছে আপোনালোকক দেখাই আছোঁ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ নহয় জানো এইটো কি পিঠা বুলি কয় আপোনালোকে মই নাজানো আমি হ'লে দেগত দেগৰ মুখত দিয়া বুলি কওঁ মানে কি কি কেটলি পিঠা দেখিছেনে আজি আমাৰ জানমণিয়ে কেটলি পিঠা বনাই আছে হেৰিয়া চক কেটলি বহাই থৈছে জানমণি কি কাৰণে বনাইছে কোৱা না গোটৰ মিটিঙত খাবলৈ আপুনিয়ে খাওক প্ৰথমতে সেইটো এতিয়া মই খাব লাগিব বন্ধুসকল এয়া চাৰিটা হৈছে মানে পাঁচটা মানে প্ৰথমটো অকণমান বেয়া হ'ল সেইটো কাৰণে চাৰিটা ধুনীয়া হৈছে এইটো এইফালে বনাই আছে আৰু এইফালে পিঠাগুড়ি ৰাতিপুৱাই মিক্সিত মাৰি ধুনীয়াকৈ হেৰি কৰি দিয়া হ'ল এইফালে চেনি আৰু এয়া চালি চালি ধুনীয়াকৈ হেৰি কৰি আছে ধুনীয়া আপোনালোকে খাইনে বাৰু এতিয়া এই জানমণি এইটো উলিয়াব চক কেনেধৰণে উলিয়াব গামোচাখনত মানে সোপা বনাই বান্ধি দিছে আৰু চাই গৈ থাকক দেই আপোনালোকে মানে যিসকলে বনাব জানেতো জানেই আৰু যিসকলে নাজানে মানে চাবৰ কাৰণে মানে আপোনালোকক দেখাবহে বিচাৰিছোঁ দেই এইটো আৰু নাভাবিব যে ঐ বৰ ভাল বস্তু বনালে বুলি মানে পটককৈ কাৰণ আপোনালোকে পটককৈ মানে সকলোৱে নহয় কিছুসংখ্যকে পটককৈ কৈ দিয়েতো দুখ লাগি যায় মানে মনত কিমান ধুনীয়াকৈ ওলাই গৈছে চক না ভাবটো একদম মানে কেমেৰা লেন্সখনত লাগি আন্ধাৰ হৈ গৈছে কিমান ধুনীয়া লাগিব বাৰু খাবলৈ মই কিন্তু একদম বেষ্ট পাওঁ খাই মানে সদায় এনেকৈ বনাই বনাই খোৱা নাই এতিয়া চক এয়া এনেকৈ বৰ্তমান খাপৰটোত ভৰাই আছে সৰহকৈ ভৰাই দিয়া অঁ চেনী লগত দি দিবলগীয়া হয় মানে ন ধুনীয়া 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 মজা এতিয়া কেইটা দিব লাগিব গোটত দহটা দহটা বাকীকেইটা আমাৰ ঘৰত হয় ন থৈ দিবা থৈ দিবা জানমণিক আজি একদম মানে মই আৰু মানে কেনেকৈনো আৰু ধন্যবাদ জনাম আজিহে দেখাইছে মোক এইটো বস্তু যে বনাব জানো বুলি নহ'লে নেদেখাই নেদেখাই আজি মানে দুখত পৰিছেতো দুখত পৰিছে মানে দেখুৱালে মানে আকৌ খাবলৈ বিচাৰি দিব যায় দুখত দুখত পৰিছে যে মানে গোটত আজি দিবই লাগিব কি ফেডাৰচন নে কি এখন কি কি চন ফেডাৰচন গ্ৰাম্য সংগঠন গ্ৰাম্য কিবা এটা কিবা এটা আৰু কিবা এটা আৰু কিবা এটা মুখতে নুফুটে ফেডাৰচনৰ মিটিং ফেডাৰচনৰ মিটিং বুলি কয় এতিয়া ইয়াত দেখিছে নাই পিঠা বনি আছে আছে একডলা আজি কিমান ওলাব আৰু সৰহকৈ ওলাব খাই ভাল লাগিব আজি দেই প্ৰথমতে এনেকৈ মাৰিব লাগে বোলো চব তাৰপিছতে অকণমান ডাঙৰকৈ ক'বা আকৌ ইমান সৰু সৰুকৈ কি মুখৰ ভিতৰতে পেল পেলাই আছে প্ৰথমতে পানী দিব লাগিব অঁ কষ্ট মানে তুমি যে বনাব জানা সদায় ৰাতিপুৱা যদি এনেকুৱা এটা এটা বনাই দিয়া বা মোৰ দোকানলৈ বনাই যদি এটা পঠিয়াই দিয়া একাপ চাহে সৈতে কিমান মৰম লাগিব বাৰু মিক্সিত অঁ ৰাতিপুৱা কি ডাঙৰ ধৰণৰ পিচি থৈ যাম আকৌ চাউল পিচিব এপোৱা চাউল পিচি দিম এয়া চক বন্ধুসকল আমাৰ ঘৰখন মানে এয়াই আৰু আমি আৰু ভঙাচিঙা ঘৰত যেনে তেনে আছোঁ এইবোৰ পিঠা মানে এয়া আমাৰ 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 এই সৰু সৰুও আহি পালেহি পিঠা বনাই বোৱাই পিঠা বনাইছে চাহিছোঁ না বনাই নেদেখুৱাই নেদেখুৱাই আমাক এই সুধ মিচিককৈ আহি দিলেই আৰু আজি খাবলৈ পাম হয় নে অঁ ৰাতি বন্ধুসকল মানে ছটা হৈছেহে এটা তাকে মানে টেষ্ট কৰি চাওঁ বুলি লৈছোঁ মানে এটা পিঠাকে এতিয়া আমি খুড়িয়ে মই ভাগ কৰি খাম খুড়ি ধৰ কেনেকুৱা লাগিছে কবি এফাল তোৰ এফাল মোৰ খাই চাওঁ আপোনালোকে চাই থাকক মুঠবত চাবহে আপোনালোকে খাবলৈতো কেতিয়াও নাপায়
มั่งจ้าไม่ต้องกินก็ได้ไปดุนยาใช่จันมันนี่อาจจะดูตาทับก็หายพัลก็หายจันดุนยาบนวะดุนยาบนใช่ไอ้ยังไงดูตาทับก็ต้องกบสกบสก็หายเอ้ยบนอะไรเหรอได้ข้าวเจ้ทุกันเนี่ยนบนอ่ะได้จ้ะได้จ้ะอาปนลูกก็กลับไปดีบ่ฮะจันเนี่ยกลับไปดีบ่ฮะได้ข้าวเลยมีเสบียงก่อนคุณแม่ไปที่แกบล่ะบ่าวบนดูก็ดุนยาเลยเลยคุยกันว่าอะไรขายมุกมุกมันเลยบนว่าหากุศลดิบ้านบนนู้นก็จดีวิดีโอตัวบ้านไปไลค์กูรีบแชร์กูรีบอารู้เพจตัวฟลูอัสกูรีบเลยน่าพะหรี่กูเอาลูกก็เตะบนนู้นก็น้อยจังอปุ่นลูกก็บนดูบนก็ปัวกูเพจตัวแชร์กูรีบดิบบายฮานาคุณ